নমস্কাৰ এমাৰ ক্ৰিয়েচনৰ দৰ্শকসকলক মই ইফতিকাৰে স্বাগতম জনাইছোঁ আৰু আজি মই লৈ আহিছোঁ কেইটামান অতি গুৰুত্বপূৰ্ণ খবৰ গতিকে অলপো স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই যাব গতিকে আৰু বেছি সময় পলম নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ হাতত আহি পৰিছে এটা ডাঙৰ খবৰ যান বাহনৰ চালকগৰাকীৰ বাবে জৰুৰী খবৰ আহি আছে BH যান বাহন চালকগৰাকীৰ বাবে অতি জৰুৰী খবৰ দেশত অচিৰেই প্ৰৱৰ্তন হ'ব BH ৰেজিষ্ট্ৰেশ্যন পদ্ধতি নতুন ৰূপত ল'ব পাৰিব আপোনাৰ গাড়ী বাইকৰ নম্বৰ প্লেট BH নম্বৰ প্লেটেৰে দেশজুৰি চলাব পাৰিব গাড়ী কি এই BH নম্বৰ প্লেট কি আছে ইয়াৰ সুবিধা চাওঁ আহক BH নম্বৰ প্লেটৰ গৰাকীয়ে পাব বিভিন্ন সুবিধা কৰ্মসংস্থাপনৰ বাবে বিভিন্ন ৰাজ্যলৈ যান বাহন লৈ যোৱাসকলৰ বাবে হ'ব যথেষ্ট সুবিধা অন্য ৰাজ্যত পৃথকে যান বাহন পঞ্জীয়ন কৰাৰ প্ৰয়োজন নাথাকিব পূৰ্বে এবছৰৰ ভিতৰত পঞ্জীয়ন কৰাৰ নিয়ম আছে বগা ৰঙৰ হ'ব এই বিশেষ নম্বৰ প্লেট টেক্সৰ ক্ষেত্ৰতো বিশেষ সুবিধা লাভ কৰিব BH নম্বৰ বাহনৰ গৰাকীয়ে চাকৰিয়ালসকলৰ বাবে ডাঙৰ খবৰ 1 ছেপ্টেম্বৰৰ পৰা যদি আপোনাৰ ইউনিভাৰ্চেল একাউণ্ট নম্বৰ আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক নহয় তেন্তে এমপ্লয়াৰে আপোনাৰ একাউণ্ট ফাণ্ড একাউণ্টত ক্ৰেডিট কৰিব নোৱাৰিব কৰ্মচাৰী ভৱিষ্যত নিধি সংস্থা EPFO একাউণ্টধাৰীক 1 ছেপ্টেম্বৰৰ 2021 বৰ্ষৰ পূৰ্বে আধাৰ কাৰ্ড EUAN নম্বৰৰ সৈতে লিংক কৰিবলৈ কৈছিল যদি আপোনাৰ চেকৰ দ্বাৰা টকা প্ৰেৰণ কৰা বা চেক পে'মেণ্ট কৰে তেন্তে আপোনাৰ বাবে প্ৰয়োজনীয় এই খবৰ 1 ছেপ্টেম্বৰৰ পৰা 50,000 টকাতকৈ অধিক টকাৰ চেক জাৰি কৰাটো আপোনাৰ বাবে চিন্তনৰ কাৰণ হ'ব পাৰে কিয়নো বেংকে এতিয়া পজিটিভ পে' ছিষ্টেম কাৰ্যকৰী কৰাৰ আৰম্ভ কৰিছে অধিক সংখ্যক বেংকে 1 ছেপ্টেম্বৰৰ পৰা PPS কাৰ্যকৰী কৰিব পাঞ্জাব নেশ্যনেল বেংকৰ গ্ৰাহকসকলৰ 1 ছেপ্টেম্বৰৰ পৰা ছেভিং একাউণ্টত জমা ধনৰ ওপৰত সুদৰ হাৰ কৰ্তন হ'ব এই তথ্য বেংকৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ পাইছে বেংকে ছেভিং একাউণ্টত সুদৰ হাৰ বছৰি 3% পৰা হ্ৰাস কৰি 2.90% কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে 1 ছেপ্টেম্বৰৰ পৰা LPG চিলিণ্ডাৰৰ দামো সলনি হ'ব পাৰে উল্লেখযোগ্য যে প্ৰতিমাহৰ প্ৰথমটো দিনত ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰ আৰু ৰাজ্যিক চিলিণ্ডাৰৰ দাম নিৰ্ধাৰণ কৰা হয় এক গুৰুত্বপূৰ্ণ নিৰ্দেশনাত মাদ্ৰাজ হাইকোৰ্টে সিদ্ধান্ত শুনাইছে 1 ছেপ্টেম্বৰৰ পৰা কোনোবাই নতুন বাহন বিক্ৰী কৰিলে তাৰ বাম্পাৰ টু বাম্পাৰ ইঞ্চুৰেঞ্চ বাধ্যতামূলক হ'ব এই ইঞ্চুৰেঞ্চ 5 বছৰৰ বাবে চলিব লাগিব যাত্ৰী আৰু বাহনৰ মালিকে কভাৰ কৰা ইঞ্চুৰেঞ্চতকৈ অতিৰিক্ত হ'ব এমেজন ডিজিটেল আৰু পেট্ৰলৰ মূল্যবৃদ্ধিৰ বাবে লজিষ্টিক কষ্ট বৃদ্ধি কৰিব পাৰে ফলত 1 ছেপ্টেম্বৰ 2021ৰ পৰা এমেজনৰ পৰা সামগ্ৰী ক্ৰয় কৰাটো ব্যয়বহুল হ'ব পাৰে গুগলত নতুন পলিচি 1 ছেপ্টেম্বৰ 2021ৰ পৰা কাৰ্যকৰী হ'ব ইয়াৰ ফলত ফেক কণ্টেণ্টৰ প্ৰমোট কৰাৰ ওপৰত 1 ছেপ্টেম্বৰৰ পৰা নিষেধাজ্ঞা আৰোপ কৰা হ'ব গুগলে নিজৰ ব্লগ পষ্টত কৈছে যে এপ ডেভেলপাৰ্ছৰ ফালৰ পৰা দীৰ্ঘ সময় ধৰি ব্যৱহাৰ নকৰা এপসমূহ ব্লক কৰি দিয়া হ'ব যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব